2011 চনৰ লোকপিয়ল মতে 3,12,05,576 জন হৈছে। অসমৰ মুঠ মাটিকালি কিমান? 78,438 বৰ্গ কিলোমিটাৰ। অসমৰ আটাইতকৈ জনবহুল জিলাৰ নাম, এইটো 2011 চনৰ লোকপিয়ল মতে হৈছে আৰু এইটো জিলাখনৰ নাম হৈছে নগাঁও। অসমৰ আটাইতকৈ কম জনবহুল জিলাখনৰ নাম কি? মাজুলী। অসমৰ আটাইতকৈ বৃহৎ জিলাৰ নাম কি? কাৰ্বি আংলং। আৰু মাটিকালিৰ দিশতহে কাৰ্বি আংলংটো ডাঙৰ, এনে জনসংখ্যা কিন্তু বহুত কম। অসমৰ আটাইতকৈ ক্ষুদ্ৰ জিলাৰ নাম কি? দক্ষিণ শালমৰা মানকাচৰ। অসমৰ মুঠ জিলা কেইখন? 33খন। অসমৰ মুঠ মহকুমা কেইখন? 78খন। অসমৰ মুঠ ৰাষ্ট্ৰীয় উদ্যান কেইখন? 5খন। অসমৰ মুঠ অভয়াৰণ্য কেইখন? 20খন। অসমৰ মুঠ বিশ্ববিদ্যালয় কেইখন? 23খন। অসমৰ মুঠ নগৰ কেইখন? 84খন। অসমৰ মুঠ নদী দলং কেইখন? 6খন। এটা সুখবৰ যে আমাৰ অসমত ভাৰতৰ ভিতৰতে আটাইতকৈ ডাঙৰ নদী দলং, যাৰ নাম হৈছে ডক্টৰ ভূপেন হাজৰিকা দলং, আৰু এইটোক ধলাশদিয়া দলং বুলিও কোৱা হয়। অসমৰ মুঠ বিধানসভা আসন কেইখন? 126খন। অসমৰ মুঠ লোকসভা আসন কেইখন? 14খন। অসমৰ প্ৰথমগৰাকী ৰাজ্যপাল কোন? মহম্মদ ছালেহ আকবৰ হাইদৰি। অসমৰ প্ৰথমগৰাকী মুখ্যমন্ত্ৰী কোন? গোপীনাথ বৰদলৈ। অসমৰ প্ৰথমগৰাকী মুখ্য ন্যায়াধীশ কোন? গুৱাহাটী হাইকোৰ্টৰ কথা কোৱা হৈছে। গুৱাহাটী হাইকোৰ্টৰ উচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ প্ৰথম আছিল অসমীয়া হলিৰাম ডেকা। অসমৰ প্ৰথমগৰাকী বিধানসভাৰ অধ্যক্ষ কোন? বাবু বসন্ত কুমাৰ দাস। অসমৰ প্ৰথমগৰাকী মহিলা মুখ্যমন্ত্ৰী কোন? ছৈয়দা আনোৱাৰা তাইমুৰ। অসমৰ প্ৰথমগৰাকী বিশ্ববিদ্যালয়ৰ উপাচাৰ্য কোন? কৃষ্ণকান্ত সন্দিকৈ। কৃষ্ণকান্ত সন্দিকৈ গুৱাহাটী বিশ্ববিদ্যালয়ৰ প্ৰথম উপাচাৰ্য আছিল। প্ৰথম অসমীয়া ৰাজ্যপালজন কোন? বিষ্ণুৰাম মেধি। প্ৰথম অসমীয়া চলচ্চিত্ৰৰ নাম কি? জয়মতী। প্ৰথম অসমীয়া আলোচনীৰ নাম কি? জোনাকী। প্ৰথম অসমীয়া বাতৰি কাকতৰ নাম কি? অৰুণোদয়। আৰু দৈনিক বাতৰি কাকত প্ৰথম অসমীয়া ওলাইছিলে, দৈনিক বাতৰি কাকত ওলাইছিলে প্ৰথম অসমীয়া বুৰঞ্জী, অসম বুৰঞ্জী পুথি। প্ৰথম অসমীয়া ৰোমান্টিক কবিতা বনকুঁৱৰী, যতীন্দ্ৰনাথ দুৱৰাদেৱে লিখিছিলে। প্ৰথম অসমীয়া চুটিগল্প সংকলন সুৰভি। প্ৰথম অসমীয়া গদ্য কথাগীত যিটো ভট্টদেৱে লিখিছিলে। প্ৰথম অসমীয়া চনেটৰ নাম কি? প্ৰিয়তমা চিঠি।